নমস্কার হাউলি কৰিম মহাবিক্ষ এই মহিৰুহে ছাঁ দিব জানিছিল আশ্ৰয় দিব জানিছিল ছাঁ হেৰুৱাই আশ্ৰয় হেৰুৱাই অভিভাৱকহীন হ'ল আধুনিক অসমৰ জাতীয় জীৱন বাৰ মে 2021 পুৱাতে হেৰাল বেলি থৰে থৰে পৃথিৱী কঁপাই প্ৰখ্যাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁই অন্তৰ্ধান হ'ল জ্যোতি পৰিল সাতোটা দশকজোৰা বৌদ্ধিক কলম মহিৰুহৰ মহাপ্ৰয়াণত শোকস্তব্ধ হৈ জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান ডিব্ৰুগড়ৰ তৰফে তেওঁলৈ যাচিলোঁ শ্ৰদ্ধাঞ্জলি শব্দৰ মহানায়কজনৰ মহাপ্ৰয়াণত অনেকে ব্যক্ত কৰিছে তেওঁলোকৰ অনুভৱ এইদৰে হোমেন বৰগোহাঁইদেৱ কেৱল মাত্ৰ এটা নাম নহয় তেখেত হ'ল বিৰাট এটা অনুষ্ঠান অসমীয়া ভাষা সাহিত্যৰ লগতে বৃহত্তর অসমীয়া সমাজ জীবনলৈ তেখেতে যি অৰিহণা দি থৈ গল তাক ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি তেখেত হ'ল এজন যুগনায়ক মহান মনীষী তেখেতৰ বিয়োগত অসমে এজন যোগ্য অভিভাৱকক হেৰুৱালে এই বিৰল প্ৰতিভাধৰ মহান অসমীয়াজনৰ বিদেহ আত্মাৰ সদগতি কামনা কৰি ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনালো আৰু তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই মোৰ এটি স্বৰচিত কবিতা নিবেদন কৰিব খুজিছোঁ কবিতাৰ শিৰোনাম মৃত্যু মানুহজন গ'লগৈ বেলি উঠাৰ বাটেৰে মানুহজনে কোটি কোটি খাইছিল সময় জ্ঞান বিজ্ঞানৰ উৰ্বৰ পথাৰখন কুৰুকি কুৰুকি মানুহজনে পান কৰিছিল অমৃত সেই অমৃতৰ হলাহলত আমাক স্নান কৰাই সুধি কৰিছিল জীৱন এক যুদ্ধ ক্ষেত্ৰ আত্মা অনুসন্ধান কৰি কৰি হালধীয়া চৰাই বাউধান খাই সাউদৰ পুতেকে নাও মেলি গ'লগৈ মৃত্যুৱে সহজাত প্ৰক্ৰিয়া সাধাৰণ মৃত্যুৰ কামনা কৰা দিগ্গজজনে আমাৰ গালে মুখে মতি মুঠিকৈ জোনাক ছটিয়াই আঁতৰি গ'ল মানুহজন আছিল নিৰলস প্ৰজ্ঞাৰ সাধক দেশ বিদেশৰ জ্ঞানৰ মণিমুকুতা বুটলি বুটলি আনি অসমীয়াই বৰঘৰ চহকী কৰিছিল কিতাপেই আছিল যাৰ জীৱন অধ্যয়ন আছিল যাৰ জীৱনৰ ব্ৰত জ্ঞান সাগৰ মথি মথি জীৱন সুন্দৰ আৰু ভয়ংকৰ বুলি অসমীয়াই সপ্ত সুৰৰ গন্ধমালতি পিন্ধাই পিন্ধাই কৰ্মযোগী তপস্বীজন অহাৰ বাটেৰে উলতি উভতি গ'ল তেওঁৰ অবিহনে তমসাচন্ন অসম আমাক এতিয়া বৌদ্ধিক নেতৃত্ব দিব কোনে প্ৰজ্ঞাৰ সাধকজনক জনালো কৌতি প্ৰণাম অবিহনে তোমাৰ অসমীয়াই আতুৰ বিতুৰ হে মহান অসমীয়া তুমি য'তে আছা সুখেৰে থাকা হে মহান অসমীয়া তুমি য'তে আছা সুখেৰে থাকা তোমালৈ জনাওঁ শত কোটি প্ৰণাম ধন্যবাদ বিশিষ্ট সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁইদেৱ আজি আমাৰ মাজত নাই তেখেতৰ মৃত্যু অসমীয়া সাহিত্যৰ বাবে এক অপূৰণীয় ক্ষতি তেখেতে অসমীয়া সাহিত্যলৈ যি অৱদান আগবঢ়াই গৈছে সি সঁচাকৈ অতুলনীয় তেখেতে উপন্যাস লিখিছিল গল্প লিখিছিল প্ৰবন্ধৰ সংকলনো তেখেতে অসমীয়া সাহিত্যলৈ আগবঢ়াই গৈছে বিভিন্ন অনুবাদ সাহিত্যৰ পুথিও আমি পঢ়িবলৈ পাইছোঁ কবিতা পুথিও পাইছোঁ অৰ্থাৎ সাহিত্যৰ প্ৰতিটো উপাদানেই তেখেতে গভীৰভাৱে চৰ্চা কৰিছিল তেখেতৰ উপন্যাস পিতা পুত্ৰ এখন জীৱনভিত্তিক উপন্যাস এখন আত্মজীৱনীমূলক উপন্যাস এই উপন্যাসখন তেখেতে গাঁৱৰ জনজীৱনৰ বা গাঁৱৰ সমাজখনৰ যি পৰিৱৰ্তন অৰ্থাৎ তেখেতৰ শৈশৱৰে পৰা দেখি অহা প্ৰতিটো স্তৰত দেখি অহা পৰিৱৰ্তনক সাৱলীলভাৱে প্ৰকাশ কৰিছে এই পিতা পুত্ৰ আৰু এই পিতা পুত্ৰ উপন্যাসখনে 1978 চনত সাহিত্য একাডেমি লাভ কৰিবলৈ সক্ষম হৈছে তেখেতৰ আন এখন অন্যতম উপন্যাস হালধীয়া চৰাই বা অধান খাই অসমৰ প্ৰতিজন সাহিত্য সংস্কৃতিৰ সৈতে জড়িত ব্যক্তিয়ে হালধীয়া চৰাই বা অধান খাইৰ
সম্পর্কে নিশ্চয় জানে, যেহেতু এই উপন্যাসখনের আধারত বিশিষ্ট চলচ্চিত্র পরিচালক তথা নির্মাতা শ্রীযুক্ত জাহ্নু বৰুৱাদেৱ একে নামেরে ছবি নির্মাণ করেছে। আর এই ছবিখনে শ্রেষ্ঠ ছবির স্বর্ণকমলের উপরও আন্তরাষ্ট্রীয় পর্যায়ত বঁটা লাভ করবলে সক্ষম হয়েছে। প্রতিটি তেখেতর সৃষ্টিত আমি এখন চিনাকি ছবি দেখবলে পাও, সেইকারণে আমি সহজে তা হৃদয়ঙ্গম করব। আজি তেখেত আমার মাজত নাই, তেখেতর এই মৃত্যুত অসমবাসী প্রিয়মান, তেখেতর আত্মায় সদগতি পাও তাকে কামনা করে তেখেতলে গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছি। অসমর অন্যতম যুগদ্রষ্টা কথাশিল্পী তথা বিশিষ্ট সাংবাদিক হোমেন বৰগোহাঁই ছাৰ আৰু নাই মোৰ পিৰালিত হেয়া এটি দুটি গধূলি গোপাল চকুটি পিয়াই কিনো কথা পাতে তৰাৰ লগত। তেওঁৰ একমাত্ৰ কবিতা পুথি হৈমন্তীৰ এটি কবিতাৰ কথাৰ দৰেই প্ৰজ্ঞাৰ সাধক স্বৰূপ অসমৰ বৌদ্ধিক জগতৰ ভোটাতৰাজন মিলি গ'ল তৰাৰ লগত। বিগত প্ৰায় সাতটা দশক ধৰি অসমৰ সাহিত্য আৰু সংবাদ ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই যোৱা এইগৰাকী সাহিত্যিকৰ মহাপ্ৰয়াণত সমগ্ৰ অসম আজি মৰ্মাহত শোকস্তব্ধ। জীৱিত কালত সাহিত্য একাডেমীকে ধৰি বিভিন্ন বঁটাৰে সন্মানিত এইগৰাকী সাহিত্যিকে অসম সাহিত্য সভাৰ ডিব্ৰুগড় অধিৱেশনৰ সভাপতিৰ পদো অলংকৃত কৰিছিল। নিজৰ লেখা কথা চিন্তা চৰ্চা তথা বিশাল ব্যক্তিত্বৰে অসমৰ প্ৰজন্মৰ পাছত প্ৰজন্ম তেওঁ মোহাবিষ্ট কৰি ৰাখিছিল। ছাৰৰ বৰ্ণিল জীৱন, অপৰাজেয় জীৱন সংগ্ৰাম, বৌদ্ধিক ফচল, আপোচবিহীন মনোভাৱে আমাক সদায় তেওঁৰ অনুগামী কৰি ৰাখিব। নমস্কাৰ। অসমৰ এগৰাকী বিশিষ্ট সাংবাদিক তথা সাহিত্যিক হোমেন বৰগোহাঁই ডাঙৰীয়া আজি আমাৰ মাজত নাই। আধুনিক যুগৰ মহান মনীষী তথা অন্যান্য প্ৰতিভাধৰ আছিল হোমেন বৰগোহাঁই ডাঙৰীয়া। তেখেতৰ দৰে গ্ৰন্থপ্ৰিয় পাঠক দ্বিতীয়জন আছে যদি নাজানো। তেখেতৰ লিখাসমূহৰ দ্বাৰা বিশ্ব সাহিত্যৰ বহুবোৰ কথাই জানিব পাৰি, পৃথিৱীৰ চিকিৎসক আৰু বিজ্ঞানীসকলৰ বহু কথাই জানিব পাৰি। তেখেত এগৰাকী অধ্যয়নশীল ব্যক্তি আছিল, নিজে অধ্যয়ন কৰা বা নিজে পঢ়া যিকোনো গুৰুত্বপূৰ্ণ কথা যদি তেওঁ জ্ঞাত হৈছিল সেইসমূহৰ সম্পৰ্কে তেওঁ আনকো ভাগ দিছিল। তেখেতৰ অন্যতম বাণী হ'ল যে কৰ্মই হৈছে মানুহৰ জীৱনৰ শ্ৰেষ্ঠতম উপাসনা, জীৱন ধুনীয়া হয় কেৱল কৰ্মৰ মাজেৰে। এই কথাষাৰত তেওঁ যিদৰে বিশ্বাস কৰিছিল তেনেদৰে ইয়াৰ সত্যতাও তেওঁ প্ৰমাণ কৰি থৈ গৈছে। তেওঁ লিখিছিল, জীৱনৰ অনিবাৰ্য পৰিণতি হ'ল মৃত্যু, মৃত্যুক কোনেও জয় কৰিব নোৱাৰে, মৃত্যুক সুন্দৰভাৱে আঁকোৱালি ল'ব পৰাটোৱেই হ'ল পৃথিৱীৰ আটাইতকৈ সুন্দৰ কাম। গতিকে হোমেন বৰগোহাঁই ডাঙৰীয়াদেৱে লিখি থৈ যোৱা, আমাক বুজাই থৈ যোৱা সকলোবোৰ কথা অনুকৰণ কৰি আমি মানুহ হিচাপে নিজকে গৌৰৱবোধ কৰিব পাৰিম। অৱশেষত বিশিষ্ট সাহিত্যিক তথা সাংবাদিক হোমেন বৰগোহাঁই ডাঙৰীয়াৰ দেহাৱসানৰ বাবে মই বৰকৈ মৰ্মাহত হৈছোঁ। গতিকে বিদেশী আত্মাই তেওঁৰ যাতে চিৰশান্তি লাভ কৰে তাৰ বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ধন্যবাদ।